বন্ধু এক অসীম অনুভৱ লৰালিত আৰম্ভ হোৱা সেই ধেমালিবোৰ কেতিয়া যে ডাঙৰ হ'ল দশম শ্ৰেণীত একেলগে জোকোৱা সেই ছোৱালীজনী কলেজত এতিয়া তাই বন্ধু হ'ল কেতিয়াবা কমাৰ্চ পইণ্ট কেতিয়াবা ৰাজগড়ত বন্ধুৰ দুষ্টামিবোৰ যেন আজি ইতিহাস হৈ ৰ'ল ক্লাছৰ খিৰিকেৰে পলাই যোৱা বন্ধুবোৰ ক'ত হেৰাই গ'ল আজিকালি অচিন ঠাইত জনবহুল ব্যস্ততাত লগ পোৱা সেই মানুহবোৰ আকৌ আজি হঠাৎ বন্ধু হ'ল তিতা মিঠা সোৱাদেৰে লগ পোৱা মানুহবোৰ আজি আপোন হ'ল কেতিয়াবা উৰেতো নিশা কেতিয়াবা দিনটো নিস্বাৰ্থতাত পাৰ কৰা বিপদবোৰ প্ৰকৃত বন্ধু পৰিচয় এনে বন্ধুৰ সহায় সময় ঋণবোৰ কেতিয়াবা ঘূৰাই দিব পাৰিম সেয়েহে লগ পাম দে সেই মুহূৰ্তত য'ত ছবি কথা গীত মাতেৰে উৎক্ষাপন কৰিছোঁ ৰখাল উৎপতীয়া ধেমালিবোৰ আপোনাৰ নিকটম ছবিগৃহত আহি আছো 4 নৱেম্বৰত প্ৰতিগৰাকী ব্যক্তিৰ জীৱনৰ সেই অমূল্য শব্দ ব্যাখ্যা কৰিবলৈ শদিয়াৰ পৰা ধুবুৰীলৈ এটি এটি মনেৰে চেষ্টা কৰা মালা গুঠিবলৈ সূতা সাদৃশ এনাজৰিৰে বন্ধু লগ পাম দেই।